বহুতে সুধি আছে মৌখিক পৰীক্ষাত কি হ'ব কি নহ'ব যে বহুতে কৈছে নিজৰ বিষয় লৈ সুধিব কিন্তু নিজৰ বিষয়লৈ সুধিব হয় কিন্তু তাত আপোনালোকৰ টু মাৰ্কচ মানে সুধিব পাৰে কিন্তু বাকী থ্ৰী মাৰ্কছ কিহৰ বিষয় লৈ সুধিব থ্ৰী মাৰ্কছটো যথেষ্ট গুৰুত্বপূৰ্ণ হয় কিয়নো আপোনালোকে যথেষ্টৰূপে সাজু হৈ ৰাখক কাৰণ মৌখিক পৰীক্ষাটো ইজি বুলি নাভাবিব যদি আপোনাৰ ৰিটাৰ্ণ এক্সামত নাম্বাৰ যথেষ্টৰূপে সৰহকৈ আছে যদি সৰহ আছে কিন্তু আপোনালোকে গম পোৱা নাই কিমান সৰহ আছে এইটো জটিল বিষয় হয় কাৰণ আপোনাৰ যদি মাৰ্কশ্বিটটো যদি দি দিয়া হ'লে আপোনালোকে নিশ্চয়ৰূপে গম পালেহেঁতেন মই ৰিটাৰ্ণ এক্সামতে যথেষ্ট মাৰ্ক কালেক্ট কৰি থৈছোঁ এতিয়া মোৰ মৌখিকৰ বাবে যিহেতু ইমান ভাল নহ'লেও মই পাছ কৰিব পাৰিম তেনেকুৱা বিষয় নহয় কাৰণ মাৰ্কশ্বিটো দিয়া নাই মানে আপোনালোকৰ বাবে এটা জটিল প্ৰক্ৰিয়া হৈ পৰিছে মৌখিক পৰীক্ষাটো গুৰুত্ব সহকাৰে ল'ব তাৰে ভিতৰত আপোনালোকে মৌখিক পৰীক্ষাত আপোনাৰ নিজৰ বিষয়ৰ লগতে আপোনালোকে নিজৰ বিষয়টো সুধিলে নিশ্চয়ৰূপে ক'বই পাৰিব কিন্তু নেক্সট বেচিক যিবিলাক হয় সেই বেছিখিনি আপোনালোকে শিকিবলৈ চেষ্টা কৰক পোষ্টৰ বিষয় লৈ পোষ্টটোত কেনেধৰণে কি কৰিব লাগিব বা আপোনালোকে কেনেকুৱা ধৰণৰ প্ৰশ্নৰ সন্মুখীন হ'ব পাৰে সেইখিনি আপোনালোকে নিজে কালেক্ট কৰক নিজে প্ৰিপেৰেশ্যন কৰক আৰু এজন আপোনাৰ সন্মুখত ৰাখি পিনে আপোনালোকে ডিছকাছ কৰক যদি কোনোবা লগৰ কোনোবা যদি প্ৰাৰ্থীয়ে পাছ কৰিছে তেওঁলোকৰ লগত ডিছকাছ কৰক প্লাছ নম্বৰটো হেৰাই গ'লে বহুত নাম্বাৰ হেৰাই যাব কিন্তু মৌখিক পৰীক্ষা নহ'লে নেপাতিলেহেঁতেন যদি আপোনালোকৰ মাজত যদি নিজৰ বিষয়লৈ সোধা হ'লে নিশ্চিত ৰূপে তাত কিবা এটা নহয় কিবা এটা আছে মৌখিক পৰীক্ষাত জনা মানুহে সোধক যিসকলে চকীদাৰ পিয়ন বা অন্যান্য পদ পদত কাম কৰিছে তেওঁলোকক সোধক যে এনেকুৱা জব এটা পালে কি কি আমি জ্ঞান লাভ কৰিব লাগিব কি কি জনা উচিত হয় ভাল জনা ব্যক্তি এজনক সোধক তেতিয়া আপোনালোকে নিশ্চয়ৰূপে সহায় হ'ব ইমানখিনি কথা ক'লোঁ যিখিনি ইম্পৰ্টেণ্ট হয় আৰু ইমান এটা ভিডিঅ'টো সমাপ্ত কৰিছোঁ আৰু যদি ভাল লাগিলে আমাৰ চেনেলটো নিশ্চয়ৰূপে ছাবস্ক্ৰাইব কৰি বেল নটিফিকেশ্যন অল কৰি দিব আৰু আপোনাৰ নিজৰ কমেণ্টৰ মতামত জনাব